আজি লক্ষ্মী পূজা আৰু লক্ষ্মী পূজাৰ দিনাই ধন বক্ৰপথৰে লবলৈ গৈ গ্ৰেপ্তাৰ হ'ল এগৰাকী শীৰ্ষ চৰকাৰী বিষয়া। ঘটনা ঘটিছে অসম চৰকাৰৰ হৃদপিণ্ড, অসম চৰকাৰৰ মূল যন্ত্ৰ জনতা ভৱনত। মোৰ লগত ছিনিয়ৰ ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় বৰা আছে আৰু সঞ্জয় বৰাই পোনপটীয়াকৈ মই বাহিৰৰ পৰা কিছু ডাটা দিম, কিছু ডাটা এনালাইচিছ কৰিব বিচাৰিছোঁ। আৰু এই মুহূৰ্তত জনতা ভৱনৰ ভিতৰ ভাগত সংঘটিত হোৱা সেই লজ্জাজনক ঘটনাৰ আমি পোষ্টমৰ্টম এই মুহূৰ্ততে বিশেষ সম্প্ৰচাৰৰ জৰিয়তে কৰিব বিচাৰিছোঁ। গতিকে আমি পূৰ্বৰে পৰা আমাৰ টিভিৰ প্লেটফৰ্ম হওক অথবা আমাৰ ডিজিটেল মাধ্যমত আমি দৰ্শকসকলক জনাই আছোঁ যে এগৰাকী পাৰ্থ হাজৰিকা নামৰ আবকাৰী বিভাগৰ ছেকশ্যন অফিচাৰে গোটেই জনতা ভৱনটোক এক প্ৰকাৰ গেলাই দিয়াৰ নিচিনা ঘটনা সংঘটিত হ'ল, লাজ লগাই দিয়াৰ নিচিনা ঘটনা সংঘটিত হ'ল। যি সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দুৰ্নীতিৰ বিৰুদ্ধে অভিযান চলাই আছে, তেওঁ দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কৈ আছে, তেনে সময়তে কিন্তু ৰাজ্য চৰকাৰৰ, অসম চৰকাৰৰ হৃদপিণ্ড জনতা ভৱনৰ ডি ব্লকত সংঘটিত হ'ল সেই লাজ লগা ঘটনা। পুনৰ কৈছোঁ আৰু এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আপোনালোকক মই জনাব বিচাৰিছোঁ যে 2022 বৰ্ষতো এনে এটা লাজ লগা ঘটনা সংঘটিত হৈছিল আৰু সুদীৰ্ঘ দুটা বছৰ পিছত পুনৰ জনতা ভৱনত ঘোষ লৈ এগৰাকী চৰকাৰী শীৰ্ষ পৰ্যায়ৰ বিষয়া আজি গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল। পাৰ্থ হাজৰিকা 2020 বৰ্ষৰ তেওঁ জইন কৰা এগৰাকী আবকাৰী বিষয়া আৰু তেনে সময়তে ছেকশ্যন অফিচাৰগৰাকীয়ে জনতা ভৱনত থাকি, ডি ব্লকত থাকি তেওঁ কিদৰে গোটেই দুৰ্নীতিৰ বিৰুদ্ধে বা দুৰ্নীতিৰ সপক্ষে থাকি তেওঁ যিধৰণে নিজৰ দায়িত্ব তেওঁ পালন কৰি গৈছিল সেই দায়িত্ব আজি এক প্ৰকাৰ ফাদিল হ'বলৈ সক্ষম হ'ল। এই মুহূৰ্ততো এণ্টি কাৰাপশ্যনে ৰাতিপুৱা 10 বজাৰ পৰা যদি চোৱা যায় তেতিয়াহ'লে এই মুহূৰ্তত প্ৰায় 1 বাজিছে আৰু প্ৰায় 4 ঘণ্টা সময় হৈ গৈছে আৰু 4 ঘণ্টা সময়ৰ পিছতো জনতা ভৱনৰ ভিতৰত বৰ্তমান অভিযান চলাই আছে। যদি প্ৰাথমিক আমি খবৰ জনাওঁ তেতিয়াহ'লে পাৰ্থ হাজৰিকাই কিস্তিৰ হিচাপত ধন লৈছিলে। 12ৰ এখন লাইচেঞ্চ দিয়াৰ নামত তেওঁ 1 লাখ টকা এজন ভুক্তভোগীৰ পৰা দাবী কৰিছিল আৰু সেই দাবী কৰা লোকজনেই প্ৰথম কিস্তিত তেওঁ 40,000 টকা দিছিল আৰু দ্বিতীয় কিস্তিত আজি 25,000 টকা অৰ্থাৎ 24,500 টকা তেওঁ আজি দিবলৈ আহি এণ্টি কাৰাপশ্যনক লগত লৈ আহি খুব কৌশলগতভাৱে সেইগৰাকী পাৰ্থ হাজৰিকাক এণ্টি কাৰাপশ্যনে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল। আৰু যদি আমি 1 জানুৱাৰীৰ পৰা আজি আমি 16 অক্টোবৰ পৰ্যন্ত যদি চাওঁ তেতিয়াহ'লে দুৰ্নীতি নিবাৰক শাখাই আজি পৰ্যন্ত মুঠ 40গৰাকীকৈ লোকক গ্ৰেপ্তাৰ কৰিছে। কিন্তু আটাইবোৰ আমি পূৰ্বৰ যদি আমি গোচৰৰ কথা যদি বাদ দিওঁ সেয়া আমি লাটমণ্ডল বা সাধাৰণ তলৰ পৰ্যায়ৰ পিয়ন পৰ্যায়ৰ বিষয়াৰ ঘটনা সন্দৰ্ভত আমি নাৰাখি যদি আজিৰ 40 নম্বৰ ব্যক্তিগৰাকীৰ যদি আমি তথ্য বিশ্লেষণ কৰোঁ তেতিয়াহ'লে গোটেই বিষয়টোৱেই কিন্তু এক প্ৰকাৰ অসম চৰকাৰক লাজত পেলাইছে। কাৰণ পুনৰ কৈছোঁ এয়া জনতা ভৱন, জনতা ভৱন য'ত জনতা ভৱনৰ পৰা গোটেই অসম চৰকাৰৰ মূল কাৰ্যকলাপ, মূল যি সমগ্ৰ কৰ্মকাণ্ড ইয়াৰ পৰাই পৰিচালিত হয়। তেনে ঘটনাৰ মাজতেই আজি এগৰাকী ছেকশ্যন অফিচাৰ আবকাৰী বিভাগৰ ডি ব্লকৰ 2nd ফ্ল'ৰত তেওঁ কৰ্মৰত আৰু সেইগৰাকী বিষয়াই উৎকোচ লৈ আজি লক্ষ্মী পূজাৰ দিনাই এণ্টি কাৰাপশ্যনৰ হাতত গ্ৰেপ্তাৰ হ'বলৈ সক্ষম হ'ল। গতিকে ইতিমধ্যে আমি আমাৰ টিভিৰ প্লেটফৰ্মতো আমি গোটেই ঘটনাৰ আমি তথ্য আমি এক্সক্লুচিভসহ আমি গোটেই তথ্য আমি এক্সপ'জ কৰিবলৈ সক্ষম হৈছোঁ। আৰু এই মুহূৰ্ততো ক'ম যে আনুষ্ঠানিকভাৱে বৰ্তমান এণ্টি কাৰাপশ্যনে টুইটযোগে, এক চেণ্ডেলযোগে তেওঁলোকে স্পষ্টভাৱে জনাইছে আৰু সেই গোটেই মেছেজটো মই গোটেই সম্প্ৰচাৰত মই দেখুৱাব বিচাৰিছোঁ, য'ত কোৱা হৈছে যে আজি ৰাতিপুৱা এণ্টি কাৰাপশ্যনে ৰেড চলাইছিল আৰু হাতেলতে পাৰ্থ হাজৰিকা নামৰ এগৰাকী ছুপাৰিণ্টেণ্ট এক্সাইজ ডিপাৰ্টমেণ্টৰ গোটেই মেইন গেট, জনতা ভৱনৰ মেইন গেটত টকা লেনদেন কৰিছিল আৰু টকা 24,500 টকা লৈ তেওঁ হাতেলতে গ্ৰেপ্তাৰ হ'বলৈ সক্ষম হ'ল। গতিকে আজি এয়া কিছু সময় পূৰ্বে এণ্টি কাৰাপশ্যনে যি আনুষ্ঠানিকভাৱে তেওঁলোকে এক চেণ্ডেলযোগে যি বাৰ্তা সামাজিক মাধ্যমত প্ৰকাশ কৰিছে সেই আমি বিশেষ মেছেজটো এই মূৰত দেখুৱাইছোঁ। পুনৰ কৈছোঁ যে 2022 বৰ্ষতো 4,000 টকা উৎকোচ লৈ সীমা দেৱী নামৰ এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী গ্ৰেপ্তাৰ হৈছিল। কিন্তু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নহয়, গোটেই বিষয়টো কিন্তু আজি এক প্ৰকাৰ শীৰ্ষ পৰ্যায়ৰ বিষয়ালৈ ৰূপান্তৰিত হ'ল আৰু আজি পাৰ্থ হাজৰিকাই তেওঁৰ ঘৰ নলবাৰীৰ বন্দিত আৰু বন্দিত নলবাৰী আৰক্ষীয়ে এণ্টি কাৰাপশ্যনৰ সহযোগত অভিযান চলাব বুলি আমি এক প্ৰকাৰ জানিব পাৰিছোঁ। গতিকে এই মুহূৰ্তত এই ডাঙৰ খবৰটো সেয়াই জনাইছোঁ যে লক্ষ্মী পূজাৰ দিনা এগৰাকী শীৰ্ষ পৰ্যায়ৰ আবকাৰী বিষয়াই উৎকোচ লৈ হাতেলোতে তেওঁ উৎকোচ লৈ গ্ৰেপ্তাৰ হ'বলৈ এক প্ৰকাৰ সক্ষম হ'ল আৰু এণ্টি কাৰাপশ্যনে এই মুহূৰ্ততে ভিতৰত প্ৰায় 4 ঘণ্টা সময় উকলি গৈছে আৰু এই মুহূৰ্তলৈকে অভিযান চলি আছে। গতিকে এটা লাজ লগা ঘটনা, পূজাৰ দিনাই, লক্ষ্মী পূজাৰ দিনাই বক্ৰপথাৰে টকা পকেটত সোমাবলৈ গৈ পাৰ্থ হাজৰিকা গ্ৰেপ্তাৰ হ'ল। ইতিমধ্যে আমাৰ টিভিৰ প্লেটফৰ্মত আমি গোটেই খবৰ জনাই আছোঁ আৰু ডিজিটেল মাধ্যমৰ জৰিয়তে এই গোটেই খবৰ এই মুহূৰ্তত আমি গ্ৰাউণ্ডত থাকি কিছু খবৰ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিছোঁ। আৰু এই বিশেষ সম্প্ৰচাৰৰ পৰা মই মোৰ লগত থকা ছিনিয়ৰ ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় বৰা আৰু মই দীপাংকৰ দাসে বিদায় লৈছোঁ। বিভিন্ন খা খবৰ আৰু বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।